হ্যালো, হয় আজি শিৱসাগৰৰ ঐতিহাসিক শিৱদৌলত পুৱাই উপস্থিত হৈছেহি কেন্দ্ৰীয় মন্ত্ৰী জুৱেল ওৰাম, কেন্দ্ৰীয় জনজাতীয় পৰিক্ৰমা মন্ত্ৰী জুৱেল ওৰাম শিৱসাগৰ ঐতিহাসিক শিৱদৌলত উপস্থিত হৈ এয়া মই দেখাইছোঁ পূজা অৰ্চনা কৰি ইতিমধ্যেই তেওঁ ওলাইছে শিৱসাগৰ ঐতিহাসিক শিৱদৌলৰ পৰা আৰু ইয়াৰ পিছতে ডিমৌ সমষ্টি ভ্ৰমণ কৰিব, বান পৰিস্থিতি নিৰীক্ষণ কৰিব, ইয়াৰ উপৰিও জনজাতীয় অধ্যুষিত এলেকাসমূহ ভ্ৰমণ কৰিব ডিমৌ সমষ্টিত আৰু পৰিস্থিতি বুজ ল'ব, তেওঁলোকৰ সমস্যা আৰু বিভিন্ন বান পৰিস্থিতি সন্দৰ্ভত नहीं, हमारा प्रधानमंत्री नरेंद्र मोदी जी का सीधा सीधा सभी कैबिनेट मिनिस्टर लोगों का इंस्ट्रक्शन है कि नॉर्थ ईस्ट का कोई ना कोई जिला में एक रात रह के वहाँ का एडमिनिस्ट्रेशन के साथ, वहाँ का पॉलिटिकल लीडर लोगों के साथ बातचीत करके उस जिला का समस्या को कैसे समाधान होगा, भारत सरकार के अधीन में से इस काम में से क्या क्या आ रहा है उसको नोट करके प्रोसीडिंग करके लेके उसको ठीक करना, ये मैंने दायित्व तो दिया गया है। तो मेरा जिम्मा शिवसागर जिला में, आज मैं कल रात को आया रहा हूँ, अभी फील्ड विजिट करूँगा, फिर डिस्ट्रिक्ट एडमिनिस्ट्रेशन और इंचार्ज मिनिस्टर इनके साथ हम डिस्कशन करेंगे। उससे पहले मैं काम शुरू करने से पहले मैं यहाँ शिव मंदिर में आके दर्शन किया और भगवान का आशीर्वाद मांगा और उसके बाद फिर हम काम शुरू करेंगे। मेरा दौरा के बाद मैं फिर एक बार रिव्यू करने के बाद प्रेस के साथ मिलने के लिए मैं बात करने के लिए चाहूँगा, तो उस समय मैं डिटेल में और बात करूँगा। ये सिक्स कम्युनिटी का जो, चलिए अब बोल दीजिए, डिमांडिंग ऑफ द ट्राइबल स्टेटस, हम अभी बोला ना आपको, रिव्यू करने के बाद फिर बाकी बात करूँगा। चलिए बोल, हमारा काखत और शिक्षा मंत्री डॉक्टर अनुज पेगुआ से आज और की विषय पर निरीक्षण करबो पड़बो, मतलब प्रधानमंत्री निर्देश मर्मे सामग्रिक भावे उत्तर पूर्वांचल जिला समूह विभिन्न केंद्रीय मंत्री আহি থাকে, গতিকে এইবাৰ নতুন চৰকাৰ হোৱাৰ পাছত তেখেতক শিৱসাগৰ জিলাখন তেখেতে ভ্ৰমণ কৰিবলৈ আহিছে, ইয়াত প্ৰশাসনৰ খোজ তেখেতে বুজ ল'ব, লগতে অন্যান্য সমস্যাৰো বুজ ল'ব। গতিকে মই গাৰ্জেন মিনিষ্টাৰ হিচাপে দিনটো তেখেতৰ লগত থাকিম, ইয়াৰ বান পৰিস্থিতি তেখেতক দেখুৱাম। জনজাতীয় পৰিক্ৰমা বিভাগৰ তেওঁ যিহেতু মন্ত্ৰী, তেওঁ দুখন জনজাতি গাঁও তেওঁ দৰ্শন কৰা, চৰাইদেউ মৈদাম সন্দৰ্ভত কিবা আলোচনা হৈছে নেকি, যিহেতু চৰাইদেউ জিলাত থাকিব নে শিৱসাগৰ জিলাত থাকিব, এনেকুৱা ধৰণৰ কোনোবা ডিলিমিটেশ্যনৰ ওপৰত কোনখন জিলাত সন্নিৱিষ্ট থাকিব? ডিলিমিটেশ্যনটো হৈ গ'ল, ডিলিমিটেশ্যনত আমি হাত দিব নোৱাৰোঁ, আৰু কেন্দ্ৰীয় আমাৰ অসম চৰকাৰৰ এটা সিদ্ধান্ত আছে যে এতিয়া বিধানসভা সমষ্টিবিলাক এখন জিলাৰ ভিতৰতে সীমাবদ্ধ থাকিব লাগে, কো-টাৰ্মিনাছ। এটা বিধানসভা সমষ্টি দুখন জিলা হ'লে ৰাইজৰ বহুতখিনি অসুবিধা হয়, গতিকে এই ক্ষেত্ৰত ভাবি চিন্তি চৰকাৰে সিদ্ধান্ত গ্ৰহণ কৰিছে। দুখন জিলা আয়ুক্তৰ লগত এখন মিটিঙতো আপোনালোক মিলিত হৈছিল, তাৰ কিবা সিদ্ধান্ত মানে চৰাইদেউ জিলাৰ যি সিদ্ধান্তটো ইয়াত নহয়, সিদ্ধান্তটো ৰাজ্য চৰকাৰে গ্ৰহণ কৰিব। চৰাইদেউ মৈদামৰ যি বিশ্ব ঐতিহ্য ক্ষেত্ৰ হ'ব লাগে তাৰ প্ৰক্ৰিয়া চলি আছে, মই আশা কৰোঁ খুব সোনকালে আমি ভাল খবৰ পাম। হয়, এইধৰণে আজি শিৱসাগৰত কেন্দ্ৰীয় মন্ত্ৰী জুৱেল, কেন্দ্ৰীয় জনজাতীয় পৰিক্ৰমা মন্ত্ৰী জুৱেল ওৰাম আজি উপস্থিত হৈছে আৰু সমগ্ৰ জিলাখনৰ জনজাতীয় অধ্যুষিত এলেকাসমূহ, লোক অধ্যুষিত এলেকাসমূহ তেওঁ ভ্ৰমণ কৰিব আৰু বান পৰিস্থিতি নিৰীক্ষণ কৰিব, সমান্তৰালকৈ চাহ বাগিচা শ্ৰমিক লাইনসমূহলৈ যাব আৰু তাৰ পিছত শিৱসাগৰ জিলা প্ৰশাসনৰ সৈতে তেওঁ গুৰুত্বপূৰ্ণ বৈঠকত মিলিত হ'ব, বিভিন্ন বিভাগৰ উচ্চপদস্থ বিষয়াসকলৰ সৈতে মিলিত হ'ব আৰু বৰ্তমান এই মুহূৰ্তত পুৱা শিৱসাগৰ ঐতিহাসিক শিৱদৌলত তেওঁ মন্ত্ৰী প্ৰজ্বলন তথা পূজা অৰ্চনা কৰি মহাদেৱৰ শ্ৰীচৰণৰ আশীষ ল'লে কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে।